নমস্কাৰ বন্ধু ক'লে ভিডিঅ'টোত আমি কথা পাতিম মট' ব্লগৰ বা ট্ৰেভেল ব্লগৰ বিকাশ চেত্ৰীৰ ওপৰত বৰ্তমান সময়ত এটা প্ৰশ্নৰ উত্থাপন হৈ আছে যে বিকাশ চেত্ৰীয়ে জানো বিজেপি বা ভাৰতীয় জনতা পাৰ্টীত যোগদান দিলে এই ভিডিঅ'টোত আপোনালোকে গম পাব যে কিহৰ বাবে বিকাশ চেত্ৰীয়ে ৰাজনৈতিক দল ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে আৰু সঁচাকৈ জানো বিকাশ চেত্ৰীয়ে ৰাজনৈতিক দলত যোগদান কৰিলে তাৰ আগতে হেলো হেলুৱৈ মৌজ্বল আৰু আপোনালোকে চাই আছে গাজা মানুহ আচলতে প্ৰশ্নটো উত্থাপন হৈছে তেতিয়াৰ পৰাই যেতিয়া বিকাশ চেত্ৰী আৰু আঙুৰলতা ডেকা একেলগে মিলি এটা সৰুকৈ ৰাইড কৰিছিল আচলতে সেই ৰাইডটো ডেডিকেট কৰা আছিলে অপাৰেচন সিন্ধুৰৰ ওপৰত যোনটো ভিডিঅ'ৰ বাবে বিকাশ চেত্ৰীয়ে সমালোচনাৰ সন্মুখীন হৈছে আৰু তেখেতক সন্দেহ কৰা হৈছে যে তেখেত ৰাজনৈতিক দলত যোগদান কৰিলে প্ৰথমতে সেই ভিডিঅ'টো আপোনালোকে চাই লওক খুব সুন্দৰ এটা ৰাইড ৰাজ্যসকল আছে আমিতো সদায় ৰাইডে কৰি থাকোঁ আমি গোটেই মিনাক্সী বাছ আমাৰ লগত গোটেই ৱৰ্ল্ড ৰাইড কৰিছে তেওঁ আমাৰ অসমৰ বাবে গৌৰৱ লগতে আমিও ময়ো ৰাইড কৰিব চেষ্টা কৰিছোঁ গোটেই অল ইণ্ডিয়া ৰাইড কৰিছোঁ ৰ'দ চেফটি সদায় প্ৰম'ট কৰোঁ আৰু আজি খুব সুন্দৰ বায়ে পদক্ষেপ লৈছে আঙুলতা বায়ে ৰাইড কৰোঁ আৰু লগতে নাৰী শক্তিক আগবঢ়োৱা এটা যিটো প্ৰচেষ্টা লগতে অপাৰেচন সিন্ধুৰক হেৰি কৰি পেলাই ডেডিকেট কৰি পেলাই আজি খুব সুন্দৰ এটা ৰাইড অৰ্গেনাইজ কৰা হৈছে আশা কৰোঁ আমি সুন্দৰভাৱে সকলোৱে মিলি এটা ৰাইড কৰিম আৰু খুব ভাল এটা বাৰ্তা দিবলৈ চেষ্টা কৰিম ধন্যবাদ ভিডিঅ'টো পাব্লিছ হোৱাৰ পিছৰ পৰা বহুতে তেওঁক সন্দেহ কৰিছিল যে তেখেতে হেনো ৰাজনৈতিক দলৰ যোগদান কৰিলে কিয়নো আঙুলতা ডেকা হৈছে বিজেপিৰ এজন সদস্য প্ৰাক্তন এম এল এ আৰু বিজেপি মহিলা মৰ্চাৰ প্ৰাক্তন সভানেত্ৰী ভিডিঅ'টোত বিকাশ চেট্ৰীয়ে কোনো ৰাজনৈতিক দলৰ কথা উল্লেখ কৰা নাই আৰু তেখেতে ৰিচেণ্টলি এটা ভিডিঅ' মুকলি কৰিছে যত তেখেতে কৈছে যে আঙুলতা ডেকাই তেখেতক আমন্ত্ৰণহে জনাইছিল দল বা বিজেপি বা ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে নেকি তেওঁলোকক জনাই দিব বিচাৰিছো যে বিকাশ চেত্ৰীয়ে কেৱল সেই ৰাইডটোৰ বাবেহে সেই অনুষ্ঠানটোত গৈছিল কিন্তু ইয়াৰ লগত কোনো ৰাজনৈতিক দলৰ কোনো ধৰণৰ সম্পৰ্ক নাই এই ৰাইডটোৰ ওপৰত আঙুলতা ডেকাইনো কি কৈছিল অপাৰেচন চিন্ধুৰ এই গোটেই প্ৰক্ৰিয়াটোত সন্মুখৰ পৰা নেতৃত্ব দি সমগ্ৰ বিশ্ববাসীৰ সন্মুখত শক্তি আৰু সামৰ্থৰ আভাস দিয়া কৰ্ণেল চফিয়া খুৰেশী আৰু ভূমিকা সিং এই দুগৰাকী বীৰাংগনাৰ লগতে দেশ মাতৃৰ হকে অহৰ্নিশেষ সেৱা আগবঢ়োৱা প্ৰত্যেকগৰাকী বীৰংগনাৰ প্ৰতি আমি চেলিউট জনাই আমি চেলিউট বীৰগনা শীৰ্ষক এটা বাইক মেলি আজি সৰু সজাই আমি কৰিছোঁ যেতিয়া আঙুৰলতা ডেকাই সাংবাদিকসকলৰ আগত নিজৰ বাইক দি আছিল তেতিয়া তাৰ পিছফালে কি ঘটি আছিল আপোনালোকে অলপ লক্ষ্য কৰিছিল নে ইয়াতে গম পোৱা যায় যে বিকাশ চেত্ৰী কিমান সহজ সৰল আৰু ডাউন টু আৰ্থ ব্যক্তি এই বিষয়ে আপুনি কিভাৱে তলত কমেণ্ট কৰি নিশ্চয় জনাব অসমীয়া ইউটিউব আৰু ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ আৰু যিকোনো ধৰণৰ ট্ৰেণ্ডিং আপডেটবোৰ পাই থাকিবৰ বাবে ছাবস্ক্ৰাইব কৰক এই চেনেলটো